নমস্কার অল আসাম ফার্মিং ইউটিউব চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি এটা নতুন ভিডিও লৈ আহিছো আপোনালোকৰ মাজলৈ। ভিডিওটো যদি চাই ভাল লাগে লাইক কমেন্ট আৰু এই চ্যানেলটো সাবস্ক্রাইব কৰি দিব। আহক তেন্তে দেৰি নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰো। আজি আমি আলোচনা কৰিম গৰু মহৰ অহাৰ ফুলা অৰ্থাৎ মেষ্টাইটিছ ৰোগৰ বিষয়ে। এই ৰোগৰ লক্ষণ আৰু প্ৰতিকাৰ কিদৰে কৰিব ইয়াৰ বিষয়ে আমি সম্পূৰ্ণ ডিটেইলছত আলোচনা কৰিম। আমি এই ভিডিঅ'টোত অহাৰ ফুলা অৰ্থাৎ মেষ্টাইটিছ ৰোগৰ লক্ষণসমূহ, প্ৰতিকাৰ আৰু চিকিৎসা সম্পৰ্কে আলোচনা কৰিম। ক্ষীৰতি গাইৰ অহাৰ ফুলা একমাত্ৰ মাৰাত্মক ব্যাধি। এই ব্যাধিয়ে দুগ্ধ ফাৰ্ম এখনক আৰ্থিকভাৱে জুৰুলা কৰিব পাৰে। সাধাৰণতে বেছি গাখীৰ দিয়া বৰ্ণশংকৰ জাতৰ গৰুৰ ক্ষেত্ৰত এই ৰোগ বেছিকৈ হোৱা দেখা যায়। এই ৰোগৰ গাইজনীৰ গাখীৰ কমি যায় আৰু গাখীৰ মানুহে খোৱা অনুপযোগী হৈ পৰে। এই ৰোগ সাধাৰণতে বীজাণুৰ দ্বাৰা হোৱা দেখা যায়। এতিয়া আমি আলোচনা কৰিম ৰোগৰ লক্ষণসমূহ। মেষ্টাইটিছ ৰোগ হ'লে গৰুজনী উহাখন ৰঙা পৰি ফুলি উঠা দেখা যায়। উহাৰত চুই দিলে গৰুজনীয়ে বিষ অনুভৱ কৰি জঁপিওৱা দেখা যায়। গাখীৰ পানীয়া হৈ যায় আৰু গৰম কৰি দিলে ফাটি যোৱা দেখা যায়। কেতিয়াবা গাখীৰৰ লগত তেজ ওলোৱা দেখা যায়। শেষলৈ গাখীৰ ওলোৱা একেবাৰে বন্ধ হৈ যায় আৰু উহাখনত ফোঁহা ওলোৱা দেখা পোৱা যায়। এতিয়া আমি আলোচনা কৰিম মেষ্টাইটিছ অৰ্থাৎ অহাৰ ফুলা ৰোগৰ প্ৰতিকাৰসমূহ। মেষ্টাইটিছ হৈ থকা গৰু এজনী আন নিৰোগী গৰুবোৰৰ পৰা আঁতৰত ৰাখিব লাগে। গোহালি ঘৰটো চাফ চিকুণ কৰি আৰু শুকান কৰি ৰাখিব লাগে। খিৰোৱাৰ আগতে উহাৰখন ভালদৰে ধুই ল'ব লাগে। গাইজনী খোৱা খাদ্য পানী সময়মতে পৰিষ্কাৰ কৰিব লাগে। গাখীৰ খিৰোৱা সময়ত বেমাৰী গৰুজনীক ক্ষীৰতীসকলতকৈ শেষত খিৰাব লাগে। গাখীৰ খিৰোৱা পাছত ভালদৰে উহাৰখন ধুই দিব লাগে। গাখীৰ দি থকা মাহত অন্ততঃ এবাৰকৈ হ'লেও মাষ্টেক পেপাৰ দি গাখীৰ পৰীক্ষা কৰাটো বাঞ্ছনীয়। কৃষক বন্ধুসকলৰ বাবে আৰু এটা কথা জনাওঁ যে গাখীৰ খিৰোৱাৰ পিছত 45 মিনিটলৈকে গৰুজনীৰ বাটটো খোলা থাকে। অৰ্থাৎ যদি 45 মিনিটৰ ভিতৰত গৰুজনী শুই দিয়ে মজিয়াখনত পৰি থকা বেক্টেৰিয়া বা বীজাণু সেই উহাৰত সোমাব পাৰে। তাৰ ফলতো মেষ্টাইটিছ ৰোগ সৃষ্টি হ'ব পাৰে। গতিকে আপোনালোকে যদি গাখীৰ খিৰোৱাৰ 45 মিনিটৰ পাছলৈকে গৰুজনী থিয় কৰাই ৰাখিব পাৰে তেতিয়া এই ৰোগৰ পৰা হাত সাৰিব পাৰিব। যিদৰে আপোনালোকে গাখীৰ খিৰালে ধৰি লওক তাৰপিছত যদি দানা দিয়ে সেই 45 মিনিট গৰুজনী থিয়হি থকা দেখা পোৱা যায়। তেনেকৈ আপোনালোকে মেষ্টাইটিছ ৰোগ নিয়ন্ত্ৰণ কৰিবও পাৰিব। এতিয়া আমি আলোচনা কৰিম মেষ্টাইটিছ ৰোগৰ চিকিৎসাসমূহ। উহাৰখন ফুলি উঠিলে সাধাৰণতে উহাৰৰ গাখীৰখিনি উলিয়াই পেলাব লাগে। নিমখ পানী বা মেগনেচিয়াম ছালফেট পানীত মিলাই লৈ উহাৰখন সেকিব লাগে। সেকাৰ পাছত মেষ্টিলেপ জাতীয় মলম উহাৰত লেপিব লাগে। প্ৰয়োজন সাপেক্ষে উহাৰৰ বাটেদি পেল্টিছল্টিন মাইবিটেল জাতীয় টিউব ভৰাই মেষ্টাইটিছ নিয়ন্ত্ৰণ কৰিব পাৰি। ইয়াতো যদি ভাল হোৱা দেখা নাযায় তেতিয়া ওচৰৰ পশু চিকিৎসকৰ লগত পৰামৰ্শ কৰিব লাগে। আজিলৈ ভিডিঅ'টো ইমানেই। ফাৰ্মৰ লগত জড়িত বিভিন্ন ভিডিঅ'সমূহ পাই থাকিবলৈ অল আসাম ফাৰ্মিং চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আজিলৈ ধন্যবাদ।